COVID-19 কৰোনা ভাইৰাছৰ এখন ছ'চিয়েল ডিষ্টেন্সৰ নমুনা। এই দৃশ্য ডিমা হাছাও জেলাৰ সদক শহৰ হাফলঙৰ। আজি বজাৰ দিনত প্ৰজণ্ড গেদাৰিং হৈছে। আমি দেখিবলৈ পালোঁ যে এই ছ'চিয়েল ডিষ্টেন্স অমান্য কৰাসকলৰ বিৰুদ্ধে এতিয়ালৈকে আমাৰ প্ৰশাসনে একো কৰিব নোৱাৰিলে। লকডাউন চলি আছে, লকডাউন থ্ৰী চলি আছে, কিন্তু আমি হিমাচল জিলাত দেখা পাইছোঁ লকডাউন মানুহে অবাধে অমান্য কৰিছে। কিয়নো মানে গভৰ্ণমেণ্টৰ ইনষ্ট্ৰাকশ্যন আছিলে যে উইকলি মাৰ্কেটটো মানে বন্ধ থকাৰ কাৰণে, কিন্তু ইয়াত দেখা গৈছে আজি উইকলি মাৰ্কেট, ছেটাৰডে মাৰ্কেট, ছেটাৰডে মাৰ্কেটত ইমান ভিৰ হৈছে বজাৰত, মানুহে ছ'চিয়েল ডিষ্টেন্সো মেইনটেইন কৰা নাই। আমি দেখা পাইছোঁ যে চৰকাৰৰ মানুহ বা এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা এই বিষয়ে একো পদক্ষেপ লোৱা হোৱা নাই, আৰু মানে এইটোৱেই হ'ল ইয়াৰ গম পোৱা গৈছে যে ইয়াত এডমিনিষ্ট্ৰেশ্যনৰ ফেইলিয়ৰ হৈছে। লকডাউন অমান্য কৰাসকলৰ বিৰুদ্ধে একো ব্যৱস্থা লোৱা নাই আৰক্ষীয়ে, আমি দেখিবলৈ পাইছোঁ। এই ছ'চিয়েল ডিষ্টেন্স লৈ সাংবাদিক বিপ্লৱ দেৱ আৰু অটোনমাস কাউন্সিলৰ MSC লিটন চক্ৰৱৰ্তীয়ে কি ভাষ্য দিছে? আমি লকডাউন চল ৰা হে, আজ ছেটাৰডে হে, ছেটাৰডে কো হাফলং কো মাৰ্কেট ডে হোতা হে, এজ পাৰ এডমিনিষ্ট্ৰেশ্যন, এজ পাৰ অৰ্ডাৰ। আমি শনিবাৰ যো মাৰ্কেট ডে হে, ইচ মাৰ্কেট ডে কো মে নৰ্মেল ডে কে জেছে চলনা চাহিয়ে থা, লেকিন আজ দেখা যা ৰা হে কি মে মাৰ্কেট মে গায়া থা, আৰু ছাইট মে ভি আপ দেখ পায়েংগে আজ পুৰণি কি তৰা, আজ পহলে কি তৰা, আজ ছেটাৰডে কো মাৰ্কেট যো হো ৰা হে ও মাৰ্কেট ডে কে তৰা হে হো ৰা হে। यहाँ में कोई सोशल डिस्टेंसिंग कुछ मेंटेन नहीं हो रहा है। एक आदमी के साथ में एक साथ मिल के पूरी तरह की पहले के जैसा का मार्केट डे का जैसा हो रहा है। तो मैं कहना चाहता हूँ कि आज ये चीज़ को एडमिनिस्ट्रेशन देखना चाहिए, नहीं तो ये हफलों के लिए बहुत ख़राब बुरी मैसेज जाएंगे और कोई भी कुछ भी हो सकता है, क्योंकि इसको अगर एडमिनिस्ट्रेशन अगर ख्याल नहीं करेंगे तो फ्यूचर में हम लोग देख पाएंगे हफलों के लिए एक खतरनाक चीज़ पैदा होने के चांसेस है। तो मैं कहना चाहता हूँ कि एडमिनिस्ट्रेशन की ये पूरा फेलियर है, और आज मार्केट डे में ये पूरा कहने के बावजूद भी, सबको इन्फॉर्मेशन देने के बावजूद भी आज देखा गया कि कुछ बदलाव नहीं है, सब सही तरीके से पूरा नॉर्मल के तरीके से ये मार्केट करके जा रहा है। ये तो ख्याल करना बहुत जरूरी है, नहीं तो हमारे लिए बहुत खतरा बनने बन सकता है। www.anyindianews.com आपुनी विजिट करो प्रतिटो न्यूज, आमार फेसबुक पेज एनी इंडिया न्यूज फॉलो करो और विजिट करो anyindianews.com।